হয় নমস্কাৰ মোৰ প্ৰিয় ভিউৱাৰসকল দৰং কোয়েল hatcheryৰ পৰা আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। তো প্ৰিয় ভিউৱাৰসকল আজি আপোনালোকৰ মাজত আৰু এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছোঁ। তো আজিৰ ভিডিঅ'ৰ মূল উদ্দেশ্য হ'ল যে লোকেল মুৰ্গীৰ পোৱালিক কি খোৱালে আপোনাৰ চুনা হাগা বন্ধ হয় আৰু আপোনাৰ পোৱালিবোৰ যাতে নমৰে। তো সেই সবিশেষ আপোনালোকক জনাম। আপোনালোকে পাৰিলে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব। আৰু ইয়াৰ লগত আপোনালোকক জনাম যে লোকেল মুৰ্গীৰ পোৱালি মানে অলপতে যাতে পোৱালিৰ গ্ৰোথটো যাতে ভাল হয়, অৰ্থাৎ লোকেল মুৰ্গীৰ পোৱালি মানে ভাল গ্ৰোথ আনিবলৈ কি ধৰণৰ যত্ন ল'লে মানে পোৱালিৰ গ্ৰোথবিলাক ভাল হ'ব। তো সবিশেষ আপোনালোকক জনাম। আপোনালোকে ভিডিঅ'ৰ ফাৰ্ষ্ট টু লাষ্ট চাব। আৰু যদি আপুনি মোৰ চেনেলত আজি নতুন ভিডিঅ' চাই আছে তেনেহ'লে মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰিব, পাৰিলে এটা লাইক দিব। তো হয় ভিউৱাৰসকল, আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ভিডিঅ'টো বৰ বিশেষ দীঘলীয়া নহয়। আজি আপোনালোকক শ্বৰ্টকাট বুজাই দিবলৈ মই চেষ্টা কৰিম। তো ভিউৱাৰসকল, আপোনালোকে প্ৰথম দিনৰ পৰা আপোনাৰ আদি কৰি আপোনাৰ ধৰক 20 দিন বয়সলৈকে আপোনাৰ যোনবোৰ লোকেল মুৰ্গীৰ পোৱালি আছে আপোনালোকে চাই আছে, আপোনালোকে সেই পোৱালিবোৰক আপোনালোকে ফ্ৰী ষ্টেটাৰ যোনটো ভাল কোম্পানীৰ দানা আছে দানাটো দিব। আপোনালোকে দানাটো মিনিমাম 20 দিন খুৱাব ফ্ৰী ষ্টেটাৰটো। আৰু যদি আপোনাৰ লোকেল মুৰ্গীৰ পোৱালিক যদি আপোনাৰ চুনা হাগা হৈ আছে তো সেই ক্ষেত্ৰত আপুনি কি মেডিচিন ব্যৱহাৰ কৰিব তো আপোনালোকক জনাম, পাৰিলে আপুনি নোট কৰি ৰাখিব। এটা আপোনাৰ পাউডাৰ আছে, এইটো আপোনাৰ লিকজিন নহয়। সেই পাউডাৰটোৰ নাম হ'ল আপোনাৰ লিভোচিন, অৰ্থাৎ লেভোফ্লক্সাচিন পাউডাৰ 10%। তো সেই লেভোফ্লক্সাচিন যোনটো পাউডাৰ আছে ঔষধ, ভেটেৰিনেৰী দোকানত গ'লে পাব আপোনালোকে। সেই পাউডাৰটো আনি আপোনালোকে প্ৰতি লিটাৰ পানীত 2 গ্ৰামকৈ ব্যৱহাৰ কৰিব। আপুনি প্ৰথম দিনৰ পৰা 3 দিন বয়স হোৱালৈকে আপুনি কণ্টিনিউ খুৱাব, দিনত এবাৰ। আপুনি 3 দিন কণ্টিনিউ খুৱাব যাতে আপোনাৰ এই 3 দিনত যাতে আপোনাৰ পোৱালিবোৰ যাতে সুস্থ হয়। আৰু আপুনি ভিটামিনটো নোখোৱাব। ভিটামিনটো আপোনালোকে এইকাৰণেই নোখোৱাব ফাৰ্ষ্ট টাইম, কিয়নো যোনটো আপোনাৰ ফ্ৰী ষ্টেটাৰ দানা আছে সেই দানাত ভিটামিনৰ পৰিমাণ কিন্তু বহুত আছে। তো লোকেল মুৰ্গীৰ ক্ষেত্ৰত একচুৱেলি ভিটামিনৰ বৰ বিশেষ প্ৰয়োজন নাই। পাৰিলে আপোনালোকে যিদিনাখন আপোনালোকে ব্ৰুডিঙত পোৱালিটো লৈ যাব, আপোনালোকে সেইদিনাখন মুঠতে ৰাতিত সেই লেভোফ্লক্সাচিন যোনটো আপোনাৰ পাউডাৰ আছে সেই পাউডাৰটো আপুনি প্ৰথম দিনৰ পৰা 3 দিনলৈকে আপোনালোকে সেই পাউডাৰটো কুহুমীয়া গৰম পানী কৰি খুৱাব যাতে আপোনাৰ পোৱালিবোৰ সুস্থ থাকে। তো প্ৰিয় ভিউৱাৰসকল, আপোনালোকে এই 3 দিন, প্ৰথম দিনৰ পৰা আপোনাৰ 3 দিনলৈকে আপোনাৰ লেভোফ্লক্সাচিন যোনটো পাউডাৰ আছে পাউডাৰটো খুৱাব। আৰু যদি আপুনি কয় যে নহয় মই ভিটামিন ডি খুৱাম, আপোনালোকে ভিটামিনটো খুৱাব পাৰে, কিন্তু মিনিমাম আপোনাৰ 12-14 দিন বয়স হ'ব লাগিব। তেতিয়া আপুনি বৰ বিশেষ 3-4 দিন ভিটামিনটো দিব। আকৌ আপুনি আৰু এটা কথা মনত ৰাখিব, ভিটামিনটো যিমান ভাল সিমান বেয়া। লোকেল পোৱালিৰ ক্ষেত্ৰত কিন্তু একচুৱেলি ভিটামিনটো ব্যৱহাৰ কৰিব নালাগে। হ'লেও যদি আপোনাৰ মানে ভাল লগা নাই যে নাই মই ভিটামিনটো খুৱাম, আপুনি খুৱাব পাৰে, ভিটামিনটো খোৱাক আপত্তি নাই। কিন্তু আপুনি 12-14 দিন যেতিয়া বয়স হ'ব তেতিয়া আপুনি ভিটামিনটো দিব। কিয়নো আপোনাৰ ফাৰ্ষ্ট টাইম যোনটো আমি ফ্ৰী ষ্টেটাৰ দানা খুৱাওঁ সেই দানাত কিন্তু ভিটামিনৰ প্ৰচুৰ পৰিমাণ ভিটামিন থাকে সেই দানাত। তো সেইকাৰণে মই আপোনালোকক কৈছোঁ ভিটামিনটো বৰ বিশেষকৈ নিদিব, কিয়নো ভিটামিনৰ যোনটো আপোনাৰ ভিটামিন আছে ভিটামিনটো যদি বেছি পৰিমাণ হৈ যায় তো সেই ক্ষেত্ৰত চাব আপোনাৰ পোৱালিবোৰে কিন্তু চুনা হাগিব। তো সেই ক্ষেত্ৰত সেইকাৰণে মই আপোনালোকক কৈছোঁ আপোনালোকে পাৰিলে ভিটামিনটো অলপমান দেৰিকৈ দিব। আৰু যদি আপোনাৰ এই লোকেল মুৰ্গীৰ যদি আপোনাৰ গ্ৰোথটো ভাল ৰাখিব খোজে তো সেই ক্ষেত্ৰত মই ভাবোঁ 15-20 দিন বয়স হ'লেহে আপুনি যোনটো ফিমেৰেল আছে ফিমেৰেলটো দিব পাৰে। আৰু যদি আপুনি ইয়াৰ আগতে যদি মানে ভিটামিনটো খুৱাব খুজিছে তো সেই ক্ষেত্ৰত আপোনালোকে যোনটো আপোনাৰ লেভোফ্লক্সাচিন পাউডাৰ আছে সেই পাউডাৰটো আপুনি প্ৰথম দিনৰ পৰা 3 দিনলৈকে খুৱাব। আৰু আপুনি মাজতে 2 দিন গেপছ দি যোনটো আপোনাৰ ভিটামিন বি কমপ্লেক্স আছে সেই ভিটামিন বি কমপ্লেক্সটো খুৱাব পাৰে। সেই বি কমপ্লেক্সটো খোৱালে আপোনাৰ পোৱালিবোৰ লেংৰা নহয় আৰু ঝিমাই নাথাকে, আপোনাৰ হজম শক্তিটো বেছিকৈ আহিব। তো ভিউৱাৰসকল,
আপোনালোকক মই আজি এইখিনি জনাবলৈ পাই মই বহুত সুখী, কিয়নো লোকেল মুৰ্গীৰ ফাৰ্ম আমাৰ অসমত বহুত কম। বহুত ল'ৰা ছোৱালী হয়তো ঘৰতেই বেকাৰ বহি আছে। তো আপোনালোকক মই মোৰ ফালৰ পৰা মই এটা কথা অনুৰোধ কৰিম, আপোনালোকে পাৰিলে যিকোনো ধৰণৰ ফাৰ্ম আৰম্ভ কৰক, কিয়নো ফাৰ্মত পইচা আছে। আপুনি যদি 1 টকা ইনভেষ্ট কৰে, আপোনাৰ 2 টকা প্ৰফিট হোৱাটো বাউন্স। তো গতিকে আপোনালোকে অযথাই ঘৰত বহি নাথাকি আপোনালোকে নিজৰ ভৰিত থিয় দিবলৈ যত্ন লওক। তো প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকে চাই আছে মই আজি এই পোৱালিৰ 3 দিন বয়স হ'ল, মই ব্ৰুডিঙত ৰাখিছোঁ। তো আপোনালোকৰ দুৱাৰ আশীৰ্বাদত মোৰ পোৱালি খুব ভাল। এটা আপোনাৰ 500 পোৱালি আছে। তো মই বৰ বিশেষ দিন পুহি নাথাকোঁ, মই 3 মাহ পুহি বিক্ৰী কৰি দিম। মই 3 মাহে মোটামুটি 800-700 এনেকুৱা ৱেইট আহি যায়। এভাৰেজ মিনিমাম আপোনাৰ 700-800 এনেকুৱা ৱেইট আহি যায় আপোনাৰ 90 দিনত। তো প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে, তেনেহ'লে মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰিব, পাৰিলে এটা লাইক দিব। আৰু যিসকলে মোৰ ভিডিঅ'বোৰ প্ৰতিদিনে চাই থাকে, তো মোৰ ফালৰ পৰা তেওঁলোকক মোৰ হিয়া ভৰা মৰম যাচিছোঁ। তো আৰু এটা আপোনালোকক কথা কওঁ, যদি আপোনালোকে কাৰোবাৰ যদি লোকেল মুৰ্গীৰ ফাৰ্ম কৰিম বুলি ভাবিছে, আপোনালোকে স্ক্ৰীনত দিয়া নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে বা হোৱাটছআপ কৰিব পাৰে। বৰ্তমান লোকেল মুৰ্গীৰ পোৱালিৰ চাহিদা অকণমান বেছি, কিয়নো লোকেল মুৰ্গীৰ দাম সদায়ে বেছি হৈয়ে আছে। তো আপোনালোকে প্ৰাকৃতিকভাৱে পুহিব পাৰে। লোকেল মুৰ্গীত মই ভাবোঁ লছ নাই, যদি আপুনি ভাল ধৰণে পুহিব পাৰে। আৰু যদি আপোনালোকৰ কাৰোবাৰ যদি পোৱালি লাগে, আপোনালোকে যোগাযোগ কৰিব, মই যিমান পাৰোঁ সহায় কৰিম। তো ভিউৱাৰ্ছসকল, ভিডিঅ'টো আজি বৰ বিশেষ দীঘলীয়া নকৰোঁ। আপোনালোকে পাৰিলে মোৰ মেডিচিনকেইটা আপোনালোকে আনি ঘৰত ৰাখিব, যাতে আপোনাৰ লোকেল মুৰ্গী হওক, ব্ৰইলাৰেই হওক, বটা চৰাই হওক, আপোনালোকে যিকোনো পোৱালি লিওফ্লক্সাচিন যোনটো পাউডাৰ আছে, পাউডাৰটো ব্যৱহাৰ কৰিব পাৰে। এই পাউডাৰটো খোৱালে আপোনাৰ পায়খানাটো টাইট হ'ব, তেতিয়া আপোনাৰ মানে আৰু চিন্তা নহয়। কিন্তু আপোনাৰ পায়খানা যদি ঢিলা হয় বা চুনা হাগি আছে, তেতিয়াহ'লে কিন্তু আপোনাৰ ফাৰ্মটো মই ভাবোঁ বহুত লছৰ সন্মুখীন হ'ব। সেই গতিকে আপোনালোকক মই জনাবলৈ পাই সুখী যে লিওফ্লক্সাচিন পাউডাৰটো অতি ভাল, আপোনালোকে পাৰিলে লৈ আহিব। দামো বৰ বিশেষ নহয়, 80 টকাৰ পৰা 90 টকা ল'ব, বা বৰ বিশেষ 120 টকা। তো ভিউৱাৰ্ছসকল, আপোনালোকক মই পুনৰবাৰ অনুৰোধ কৰিম যে পাৰিলে মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰিব। তো ভিউৱাৰ্ছসকল, আজিলৈ ইমানে, আগলৈ লগ পাম। আৰু পাৰিলে মোৰ ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰিব, যাতে আপোনাৰ শ্বেয়াৰে আৰু বেলেগো যাতে চাব পাৰে। তো আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ। জয় আই অসম, জয় হিন্দ, খুদা হাফেজ।